নমস্কার। বিভিন্ন প্রান্তর সংঘটিত অপরাধমূলক ঘটনায় নিউজ এটির বিশেষ বুলেটিন অপরাধ নামৰ সৈতে স্টুডিওত মই ভামহন্ত। এগৰাকী মহিলাৰ দুজন স্বামী, স্বামী ভাতৃ সাজি পৰপুৰুষৰ সৈতে বিয়া দিলে পত্নীক। মন্দিৰত বিবাহ কাৰ্য চলি থাকোঁতে উপস্থিত হল আৰক্ষী। আৰক্ষীৰ বাধাত সাময়িকভাৱে বন্ধ হল এই আজব বিয়া। কি আজব ঘটনা! নেদেখিব নুশুনিব, নিজৰে পত্নী, পত্নীক বিয়া দিলে আনৰ লগত, ভাতৃ হৈ নিজ পত্নীকেই আনৰ হাতত সম্প্ৰদান কৰিলে পূজনীয় পতিদেৱে। আপোচ মীমাংসা, বুজাবুজিতে এই নতুন দৰাৰ সৈতে বিয়াত বহিল পত্নীও। বঙাইগাঁৱত ঘটিলে আজব ঘটনা। বঙাইগাঁৱৰ অভয়াপুৰীৰ প্ৰাঞ্জিত মণ্ডলৰ সৈতে মৰিগাঁৱৰ এগৰাকী যুৱতীৰ তিনি বছৰ পূৰ্বে বিবাহ সম্পন্ন হৈছিল, কিন্তু বুধবাৰে প্ৰাঞ্জিতে ৰাজস্থানৰ ৰামস্বৰূপ নামৰ এজন ব্যক্তিৰ সৈতে বিয়া পাতি দিলে নিজৰ পত্নীক। পাৰিবাৰিক অশান্তিৰ বাবেই প্ৰাঞ্জিত আৰু তেওঁৰ পত্নীয়ে ল'লে এই নতুন সম্পৰ্ক স্থাপনৰ সিদ্ধান্ত। মই কৈছোঁ, মই তোৰ লগত নাথাকোঁ ইমান অশান্তিৰ মাজত। সি এতিয়া যে তোৰ লগত আছে, বিয়া পাতিছিলে, মোক কোৱা নাই নহয় বিয়া পাতিছে বুলি। তাৰপিছত মই শুনাৰ পিছত মই এৰিলোঁ তাক, কৈছোঁ মই নাথাকোঁ তোৰ লগত। বুধবাৰে প্ৰাঞ্জিতে কইনাৰ ভাতৃ হিচাপে পৰিচয় দি ৰামস্বৰূপৰে পত্নীৰ বিবাহ সম্পন্ন কৰে। বাঘেশ্বৰী মন্দিৰত এই বিবাহ সম্পন্ন হোৱাৰ পিছ মুহূৰ্ততেই আৰক্ষীৰ লোক উপস্থিত হয় আৰু তিনিওকে আটক কৰি থানালৈ নিয়ে। অৱশ্যে বিয়াৰ পূৰ্বে কইনা বিবাহিত বুলি জনা নাছিল নতুন স্বামী ৰামস্বৰূপে। বাঘেশ্বৰীত বিয়া সম্পন্ন কৰাৰ পিছতেই ৰামস্বৰূপ আৰু নৱবিবাহিতা পত্নী ৰাজস্থানলৈ ৰেলত যোৱাৰ বাবে টিকটো কাটিছিল। লগত যোৱাৰ কথা আছিল প্ৰাক্তন স্বামী প্ৰাঞ্জিত, কিন্তু মন্দিৰৰ পৰা পোনে পোনে বঙাইগাঁও থানা আহিবলগীয়া হোৱাত সকলো পৰিকল্পনাত পৰিল চেঁচাপানী। ই মোক কৈছে, তাই কৈছে যে মই তোৰ লগত নাথাকোঁ, মোৰ অশান্তি হৈ আছে, যদিও তই টকা পইচা দি আছে, কাপোৰ চাপোৰ দি আছা, মোৰ অশান্তি হৈ আছে, গতিকে মই নাথাকোঁ। ইফালে প্ৰাঞ্জিতক বিয়া কৰাৰ পূৰ্বে আন এজনৰ সৈতে বিয়াত বহিছিল এই দুই পুৰুষৰ পত্নী, কিন্তু সকলো জানি শুনিও নৱবিবাহিতা পত্নীক এৰি দিবলৈ ৰাজি নহয় ৰাজস্থানৰ ৰামস্বৰূপ। সকলোৰে যেতিয়া বুজাবুজিয়েই কি কৰিব আৰক্ষীয়ে, সিদ্ধান্ত ল'ব নোৱাৰি বিবাহত পৰিছে বঙাইগাঁও আৰক্ষী। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা, নিউজ 18 অসম নৰ্থ ইষ্ট। মহানগৰীত পুনৰ সংঘটিত হৈছে দিন ডকাইতিৰ ঘটনা। এবাৰ নুনমাটি আৰক্ষীক চেলেঞ্জ কৰি থানাৰ প্ৰায় সমীপতে দুৰ্বৃত্তই লুটি নিলে এগৰাকী বৃদ্ধাৰ 50,000 টকা। আৰু ইফালে গুৱাহাটীৰ সঘনাই সংঘটিত এই ডকাইতি কাণ্ডক লৈ নিৰাপত্তাহীনতাত ভুগিছে মহানগৰবাসী। মহানগৰীত পুনৰ দিন ডকাইতি, বৃদ্ধাৰ পৰা লুট 50,000 টকা, ধন লুটি বাইকেৰে উধাও দুই দুৰ্বৃত্ত। নুনমাটি থানাৰ পৰা মাত্ৰ 10 মিটাৰ আঁতৰতেই পুনৰ সংঘটিত হ'ল দিন ডকাইতি। মঙলবাৰে এজন লোকৰ পৰা 2 লাখ টকা লুটি নিয়াৰ পাছত এইবাৰ দুৰ্বৃত্তৰ টাৰ্গেট হ'ল এই বৃদ্ধাগৰাকী। নুনমাটি থানাৰ গাতে লাগি থকা এছ বি আইৰ গুৱাহাটী শোধনাগাৰ শাখাৰ পৰা 50,000 টকা উলিয়াই নাতিনীয়েকে তুলি দিছিল অষ্টমী ভৰালী নামৰ এইগৰাকীৰ হাতত। ধনৰ টোপোলাটোলৈ এখন ঔষধৰ দোকানৰ দিশলৈ আহিছিল বৃদ্ধাগৰাকী। আনফালে ছেক্টৰ 2ৰ ঘৰলৈ বুলি নাতিনীয়েক আঁতৰি যোৱাৰ সুযোগ লৈ দিন ডকাইতে টাৰ্গেট কৰিলে অকলশৰীয়া বৃদ্ধা। নীলা ৰঙৰ 220 পালচাৰত অহা দুটা দুৰ্বৃত্তই কাঢ়ি নিলে ধনৰ টোপোলাটো। বাইক এখন আছিলে, 220 আছিলে পালচাৰ, ব্লু কালাৰ আছিলে। তেনেকৈ আইতাৰ পৰা মানে বেগখন লৈ গ'ল। আইতাই কৈছে ইয়াৰ পৰা লৈ যোৱা বুলি। কেইজন আছিল? যুৱক কেইজন? দুজন আছিলে। ধনৰ টোপোলা কাঢ়ি নাৰেঙ্গীৰ দিশলৈ বাইকেৰে তীব্ৰ বেগে আঁতৰি গ'ল দুৰ্বৃত্ত দুটা। অসহায় হৈ এই দৃশ্য চাই থাকিবলৈ বাধ্য হ'ল প্ৰত্যক্ষদৰ্শী। আমি একো গলিৰ ভিতৰত আছিলোঁ, দৌৰ মাৰি গ'লোঁ আমি তিনিজন চাৰিজন মানে। তাৰমানে যাই কিনে যেতিয়া দেখা পাইছোঁ গুড়িটো দাউৰি আছে, পিছে পিছে বাইকখন আগত গৈছে, মানে বাইকখন আমি দেখা নাই, বাইকখন গুচি গৈছে, পূৰা বাইকৰ আৱাজ স্পীডত গৈছে। নুনমাটি থানাৰ অধীনতেই নাৰেঙ্গীত মঙলবাৰে এজন লোকৰ পৰা 2 লাখ টকা কাঢ়ি নিয়াৰ দুদিন পাছতেই সংঘটিত এই ঘটনাই আতংকিত কৰি তুলিছে অঞ্চলবাসী। সম্প্ৰতি পলাতক দিন ডকাইত দুটাক বিচাৰি নুনমাটি আৰক্ষীয়ে আৰম্ভ কৰিছে অনুসন্ধান। নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। কৰিমগঞ্জত বাহৰ পাতিছে হাইটেক এটিএম চোৰে। এটিএম দভঙা কৰি দুৰ্বৃত্তই লুটি নিছে 23,80,000 টকাৰ লগতে CCTVৰ হাৰ্ড ডিস্ক। উত্তৰ পূবত প্ৰথমবাৰৰ বাবে সংঘটিত হৈছে এটিএমত লুটপাট চলোৱা এনে চাঞ্চল্যকৰ ঘটনা।
করিমগঞ্জত অভিনব পন্থারে এটিএম লুট। এটিএম নভঙাক লুটিলে 23,80,000 টাকা, পাসওয়ার্ডে এস এন জির লক খুলি ধন লুটার সন্দেহ। ধনের দুর্বৃত্তই নিলে সিসি ক্যামেরার হার্ড ডিস্ক। উত্তর পূব ভারত প্রথমবারের সংঘটিত হয়েছে এনে হাইটেক এটিএম চুরির ঘটনা। এটিএম মেশিন তথা ধন জমা রখা ভোল্ট নভঙাক দুর্বৃত্তই সরকালে 23,80,000 টাকা। করিমগঞ্জ শহরের সেটেলমেন্ট রোডত থাকা এস বি আই এটিএমের এনে হাইটেক পদ্ধতিরে ধন লুটার ঘটনায় নিদ্রাহরণ করেছে আরক্ষীর থমকি রবলে বাধ্য হয়েছে তদন্তকারী আরক্ষী। অক্ষত অবস্থাত আছে এটিএম, মাথু ভিতরত নাই ধন। এটিএমর ভোল্ট কটার সলনি পাসওয়ার্ডে এস এন জির লক খুলি দুর্বৃত্তই ধন লুটার সন্দেহ করেছে আরক্ষী তথা সার্ভিস ইঞ্জিনিয়ারে। মানে আমার সাসপেক্ট হয়ে আছে, কারণ চুরি হওয়ার লগেলগে বস্তুটা এটিএমর কিছু বস্তু বাঙ্গা থাকিলে হয়, এইবিল বাঙ্গা সাঙ্গা আমি পোয়া নাই। পাসওয়ার্ডে এস এন জির লক খুলি ধন লুটি নিয়ার দুর্বৃত্তই সরকাই নিয়ে এটিএম সংলগ্ন হয়ে থাকা সিসি ক্যামেরার হার্ড ডিস্ক। কোন এই হাইটেক হ্যাকার? এটিএম ধন জমা করা এস আই এস প্রসিডিও নামের প্রতিষ্ঠানের কর্মচারীর উপর সন্দেহ আরক্ষীর। এই সন্দেহের আধারতে করিমগঞ্জ আরক্ষীয়ে সোধা পোছার আটক করেছে প্রতিষ্ঠানটির তিনগী কর্মচারীক। আমি এতালে এরেস্ট করা নাই, কিন্তু সুদবুছর কারণে আমি তিনজন মানুষ আমার থানাত ডিটেন করে রাখি, এতালে সুদবুজ চলি আছে। উত্তর পূবত পাসওয়ার্ডে এটিএমর ভোল্ট খুলি 23,80,000 টাকা লুটি নেওয়া ঘটনায় দিছে এক ভয়ঙ্কর ভবিষ্যতের ইঙ্গিত। করিমগঞ্জের পর গৌরীশ নন্দীর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এবার বেডরুমের সোণরূপ নহয়, মহানগর চুরর টার্গেট হয়েছে পাকঘর। পাকঘর সুমার চুরে এঘরের পর লুটি নিছে পিঁয়াজ। চুরিকাণ্ডর পূর্বে অমলেট বনায় রাতির ভাত সাজু খাই গেল চুরর দলে। চুরর চকু এইবিলাক সাইডত যদি কিবা সনু পড়ি থাকে চুরে সনু নলয়। চুরর চকু এতিয়া পিঁয়াজত হয়, এবার সোণ অথবা রূপর উপর চুরর চকু নহয়। বজারত পিঁয়াজর মূল্য বৃদ্ধির সময়তে চুরর প্রথম দৃষ্টি এবার পিঁয়াজর উপর। বুধবারের নিশা 3 বজাত অনিল নগরত পিঁয়াজ চুর করবলৈ চুর সোমাল প্রদীপ বর্মনের ঘর। দুয়ার খুলি চুরর প্রথম চকু পড়িল এই পিঁয়াজ কেটার উপর। পিছে চুরে চুর করলে ঠিকই, কিন্তু নিয়ার সময়ত ওয়াল পার হব লোতে সরি পড়িল পিঁয়াজর টোপোলাটো। যাবর সময় 1 কিলো পিঁয়াজও লৈ গৈছে, আর ওয়াল পার হতে সেইখিনি পিঁয়াজ তলত পড়ি গেল। তেতিয়াহে গম পালো যে পিঁয়াজও নিব ওলাইছিল। সেখানে ফণীভূষণ মহোদয় আপনার ধিক্কার দিছো, আপনি কি মন্ত্রী হয়ে আছে, আপনি এইবিলাক খোৱা বস্তুর এই মূল্য বৃদ্ধিবিল কমাক। চুর মানুষবিলাক সব চুর হব নহলে, কারণ এত খাব নোপা হয়েছে তো মানুষবিলাক খাব নোপা হয়। গোটে পিঁয়াজ টিয়াজ যি পায় ঘরের পর এটা মানে এনেকা হয়েছে নয়, সোণতকৈও পিঁয়াজর মূল্য বৃদ্ধি। ওলাই যাওয়ার আগতে চুরর দলটে ডাইনিং রুমের কাষতে লাগি থাকা পাকঘর সুমাই জুটি লৈ গল আমলেটর লগতে নিশা রাঁধি থাকা ব্যঞ্জনের। এরকম চুর আহিছে বনাই মেলি আমলেট খায় ভাত তাত খায় আপনার রুমালেদি মুখ মুছি আকো যাবর সময় 1 কিলো পিঁয়াজও লৈ গৈছে। চুরর পর বাদ নপরিল মোবাইল আর হাঁসতিয়া টাকাখিনিও। গৃহস্থয়ে শুই থাকার সময়তে চুরে লৈ গল 3টাক মোবাইল ফোন আর নগদ 15,000 টাকা। বিগত কেবাদিনো ধরে চুরর এনে উপদ্রবত অতিষ্ঠ হয়ে পড়েছে অনিল নগরবাসী। আরক্ষী প্রশাসনলৈ অনিল নগরবাসীর অনুরোধ। মূর মূরর কাছরপরাই মোবাইল এটা নিছে, আর আপনার আর দুটা মোবাইল চার্জর দি থাকছিল সেই দুটাও নিছে টাচ স্ক্রিন। আর 15,000 টাকা আছিল মানি বেগত, কাগজখিনি এরি থই গৈছে, 15,000 টাকা লৈ গৈছে। ক্যামেরা পার্সন হিতেশর সহযোগত হীরক জ্যোতি মানাকর রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।
মাইক্ৰ ফাইনেন্সৰ ট্ৰাকত নাজিৰাত এজন লোক আত্মহত্যা। ঋণৰ কিস্তি উভতাই দিব নোৱাৰি ঘৰ এৰি পলাইছে এটাৰ পাছত আনটো পৰিয়াল। মৃত্যুদূতৰ ৰূপত মাইক্ৰ ফাইনেন্স, ঋণৰ বুজাত এজনৰ আত্মহত্যা। সন্তানৰ সৈতে ঘৰ এৰি পলাল এটা পৰিয়াল। নাজিৰাত মাইক্ৰ ফাইনেন্সৰ আগ্ৰাসনৰ আন এক নিৰ্মম কাহিনী। মাদুৰী মলা গাঁৱৰ পিছত এইবাৰ ঘৰ উদং হল চকীমুখ পহুচিং গাঁৱৰ এখন ঘৰ। ঋণৰ বোজা বব নোৱাৰি সন্তানৰ সৈতে ঘৰ এৰি পলাল ছোট তাঁতিৰ পৰিয়াল। চিলিণ্ডাৰ গেছ বিক্ৰী কৰিলে, টি টেবুল বিক্ৰী কৰিলে, চুপাৰ চকী বিক্ৰী কৰিলে, যিমান চৰকাৰ ফাল কিনিছিলে বস্তু সেইবোৰ চব গুচি গ'ল। এটাও ঘৰত বস্তু নাই। গাড়ীও বিক্ৰী কৰিলে, বন্ধনত পইচা দিয়া নাই কাৰণে ল'ৰাটো এতিয়া ঘৰত নাই। জানো ক'ত গৈছে ছাৰ, আজি 4-5 দিন হৈ গ'ল, অহাই নাই। অতি দৰিদ্ৰ পৰিয়ালটোৱে দুটাকৈ মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠানৰ পৰা লৈছিল ঋণ। কেইসপ্তাহমান ঋণৰ কিস্তি দিয়াৰ পাছতেই অত্যধিক সুতৰ বোজাত লেবেজান হৈ পৰিল পৰিয়ালটো। কিস্তি বিচাৰি মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠানে হেঁচা দিলে পৰিয়ালটো। পৰিয়ালটোৰ পৰা ধন মোকলাই দিব পাৰিলে পুনৰ ঋণ দিয়াৰ প্ৰলোভনেৰে গোটৰ সদস্যক দিলে টোপ। মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠানৰ টোপ গিলি গোটৰ সদস্যসকলে এখন এখনকৈ খুলি আনিলে চতোতাঁতিৰ ঘৰৰ টিনপাত। বলপূৰ্বকভাৱে বিক্ৰী কৰি দিলে ঘৰৰ সমস্ত আচবাব। তেনেতে এদিন ল'ৰা ছোৱালী আৰু পত্নীৰ সৈতে উদং ঘৰত তলা ওলমাই অন্তৰ্ধান হ'ল চতোতাঁতি। তেওঁলোকে আজি ছমাহমানৰ পৰা এপা নিৰ্দেশ হৈ আছে। তেওঁলোকে প্ৰতিভা গোট বন্ধন, তাৰপৰা লোন ল'লে, তাৰপৰা হেৰিৰপৰা ল'লে, এইফালে আৰোহণ গোটৰ পৰা ল'লে, দিব ক'ৰপৰা, তেতিয়া উপায় নাপায়। তেওঁলোকৰ টিং আজি দুপাত, আজি 4 পাত, আজি 5 পাত, তেনেকৈ শেষ হ'ল, ঘৰ খতম। তেওঁ 3টা ল'ৰা ছোৱালী লৈ গিৰিয়েক ঘৈণীয়েক দুইটা ইয়াৰ পৰা নিৰুদ্দেশ হৈ আছে। ক'ত আছে কোনো গাঁৱৰ ৰাইজে আজিলৈকে গম নাপায়। ছাৰে কয় আমাক যে আমি নামানো, পইচা দিবই লাগিব। তাৰপৰা আমাক কয় যে ঘৰত যি আছে বিক্ৰী আন, উমাই আমি বাধ্য পৰি আহিবলগীয়া হয় আৰু, তেনেকৈ কৰিয়ে টিং চিং খুলি দিবলগীয়া হয়। বিগত ছমাহ ধৰি ৰাইজ তথা আৰক্ষীয়ে সন্ধান উলিয়াব পৰা নাই পৰিয়ালটোৰ। ঋণৰ বোজা বব নোৱাৰি নাজিৰাৰ এজন লোকে আত্মহত্যা কৰাৰ পাছত চতোতাঁতিৰ সন্ধানহীন পৰিয়ালটোক লৈ চিন্তিত হৈ পৰিছে চকীমুখ পহুচিং গাঁৱৰ ৰাইজ। কেৱল চতোতাঁতিয়ে নহয়, অঞ্চলটোৰ বহু লোক বলি হৈছে মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠানৰ। মৃত্যুদূতৰূপী মাইক্ৰ ফাইনেন্স প্ৰতিষ্ঠানৰ কবলৰ পৰা পৰিত্ৰাণ বিচাৰি আৰক্ষী প্ৰশাসন আৰু জনপ্ৰতিনিধিৰ কাষ চাপিও কোনো সদুত্তৰ পোৱা নাই নাজিৰাৰ ঋণগ্ৰস্ত ৰাইজে। নাজিৰাৰ পৰা নবুল কোঁৱৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। লতাশিল আৰক্ষীৰ জালত হাই প্ৰফাইল চোৰ। চোৰৰ ৰূপত এগৰাকী অভিযন্তা কলিয়াবৰৰ পৰা আহি গুৱাহাটীত চুৰি কৰি ধৰা পৰিছে বিশাল চৌহান নামৰ অভিযন্তাগৰাকী। গুৱাহাটীত ধাৰাবাহিকভাৱে মোবাইল টাৱাৰৰ বেটাৰী চুৰিয়ে মূৰ গৰম কৰিছিল গুৱাহাটী আৰক্ষীৰ। ইটোৰ পিছত সিটো ঠাইত চুৰিৰ খবৰ, কিন্তু চুৰহে ধৰা নপৰে। কিন্তু 100 গৰু মাৰিলে বাঘৰো মৰণ। এইবাৰ লতাশিল আৰক্ষীৰ জালত পৰিল 2 গভাই চুৰ। এইটো বিশাল চৌহান, নাগপুৰৰ পৰা অভিযান্ত্ৰিক স্নাতক বিশাল। এই গেংটোৰ মাষ্টাৰ মাইণ্ড, লগত আছে কেইবাজনো সংগী। এইটো উলুবাৰীৰ সুনীল মাহাতু। দুয়োটাই মোবাইল টাৱাৰত বেটাৰী চুৰি কৰিবলৈ আহোঁতেই হাতে লোটে ধৰিলে লতাশিল আৰক্ষীয়ে। একদম চুৰি কৰোঁতে সি দুনো ল'ৰা যেতিয়া চুৰি বেটাৰীটো ওলাই আছিলে, তেতিয়া আমি ধৰিছোঁ। এতিয়া অনা হৈছে আৰু এতিয়া তাৰ তদন্ত চলি আছে কি আৰু ক'ত ক'ত চুৰি কৰিছে আৰু কোন কোন মানুহ ইয়াত ইনভল্ভ আছে যি বেটাৰী চুৰি কৰে। ইফালে লতাশিল আৰক্ষীৰ জালত পৰা অভিযন্ত চুৰৰ ভাষ্যই চকু কপালত তুলিছে মহানগৰ আৰক্ষীৰ। ইয়াৰ পূৰ্বে লতাশিলৰ পৰা চুৰি কৰিছে 24টা বেটাৰী, বৰসজাইৰ পৰা চুৰি কৰিছে 24টা বেটাৰী, চাৰাপভাটিৰ পৰা 20টা বেটাৰী, চোলাপাৰাৰ পৰা চুৰি কৰিছে 24টা বেটাৰী। কিন্তু এতিয়ালৈকে মাত্ৰ 5টা বেটাৰীহে উদ্ধাৰ হৈছে। বাকী বেটাৰী 2000-2500 টকাত বিক্ৰী কৰা বুলি জনাইছে দুয়োটা চোৰে। ইফালে বেটাৰী ক্ৰয় কৰাৰ অপৰাধত লাচিত নগৰৰ খামিদুল নামৰ এটা ডেম্পৰ স্বত্বাধিকাৰীকো বিচাৰি ফুৰিছে আৰক্ষীয়ে। কিন্তু বৰ্তমানলৈকে জালত পেলাবলৈ সক্ষম হোৱা নাই আৰক্ষী। কেমেৰাত সঞ্জয় বৰাৰ সৈতে ঋত্বিক কৌশিক, নিউজ 18, অসম নৰ্থ ইষ্ট। কিশোৰী নিৰ্দেশৰ এজাহাৰ দিবলৈ যোৱা অভিভাৱকক ভাৰপ্ৰাপ্ত বিষয়াই দুৰ্ব্যৱহাৰ। বেংগলী পৰিষদৰ সভাপতিক আৰক্ষীয়ে লপা থপা দিয়াক লৈ উত্তপ্ত পৰিস্থিতি। লামডিং অচিৰ মই মতালি, কেছ দিলেও কেছ নলয় অচি ছাৰে। খং উঠিলে ৰাজ্যৰ,
রাইজে থানা ঘেরাও করে উভতি ধরলে উচিত। লামডিং আরক্ষী থানার বিষয়ার দ্বারা গিয়ে কিশোরী নির্দেশের ঘটনাক উত্তপ্ত লামডিং লপা ধপা খালে বেঙ্গলি পরিষদের সভাপতি। লামডিং আরক্ষী থানার ভারপ্রাপ্ত বিষয়া মীনাকান্তি দত্তর ছত্রছায়াত থানাখন চলিছে অরাজকতা। বুধবারে কিশোরী নির্দেশের এজাহার দিবলে যাওয়া অভিভাবকের এজাহার গ্রহণ নকরার পিছতেই পোহরে আসছে লামডিং থানা চলি থাকা আরক্ষীর দাদাগির ঘটনার। এজাহার গ্রহণ করা দূরের কথা, নিরুদ্দিষ্ট কিশোরীগীর অভিভাবকক দুর্ব্যবহার করার থানার খেদি পঠিয়ার গুরুতর অভিযোগ উত্থাপন করেছে স্থানীয় রাইজে। ইয়ার পিছতেই থানা সৌহদত সৃষ্টি হয় উত্তেজনাময় পরিস্থিতি। থানাতে আয়া কোয়া হয়েছে সকাল থেকে আমরা আয়া বয়ে আসি, কোনো কেস লইতাছে না, এরা কোনো মিশে সারের অসুখ সার আইব আয়ে আয়ে সার না এলে এরা কেস লাগবো না। এখন সার আয়া কইতাছে যে মেয়ের মা জানে, মেয়ের মারে পিঠাও তাহলে কথা বাইরে দিব। আমি যদি জানতাম তাহলে কি আমি এখানে রক্ষকের কাছে আইতাম? রক্ষক তো ভক্ষক হয়ে গেছে এখন। উল্লেখযোগ্য যে লামডিং দক্ষিণ লামডিং হিতলাবাড়ি কলোনির বিশু দেবনাথর কিশোরী কন্যা সন্তানটি রহস্যজনকভাবে মঙ্গলবার পর নিরুদ্দেশ হয়ে আছে। এই নিরুদ্দেশ সন্দর্ভতে এজাহার দিবল থানালে গেছিল কিশোরীগীর অভিভাবক। অফিসার একটু কেস লওয়া নাই, কালি রাতেপড়া ইয়াতে পুরো রাত্রে পুরো সারা রাত্র কাটাইছি আমরা, কিন্তু স্যারে কেছে করবো খবর টবর লোক কোনো খবর লওয়া নাই। আনহাতে কিশোরী নির্দেশের ঘটনাটো অপহরণ নে আন কিবা সেয়া এতিয়াও পরিস্ফুট হওয়া নাই, কিন্তু ঘটনাটোত জড়িত থাকার সন্দেহত বেঙ্গলি পরিষদের লামডিং সমিতির সভাপতি রূপন দাসর পুত্র কৃষ্ণ দাসক আরক্ষী আটক করে সোধাবস্থা চলাই আছে। আরক্ষী আটক করা কৃষ্ণ দাসক বেঙ্গলি পরিষদের সভাপতিয়ে ওসির সহ বুঝাবুঝি করে মোকলাই নিয়ার চেষ্টা করার সময়তেই উত্তেজিত হয়ে নিরুদ্দিষ্ট কিশোরীগীর মাতৃয়ে রাজপথতেই লপা থপা দিয়ে সংগঠনটির নেতাগী। হোজাইপুরা প্রণব শর্মা, নিউজ 18 অসম নর্থ ইস্ট। অপরাধনামাত এবার কবলে লৈছো খাৰুপেটিয়াত সংঘটিত হওয়া চাঞ্চল্যকর হত্যাকাণ্ডর কথা। পথার কামত ব্যস্ত হয়ে থাকুতে নৃশংস হত্যাকাণ্ডর বলি হল এজন কৃষক। চোকা অস্ত্রে হানি খুচি কৃষকগীক হত্যা করার পাছতে পলায়ন করলে অভিযুক্ত। দরং জেলার খাৰুপেটিয়াত চাঞ্চল্যকর হত্যাকাণ্ড, খাৰুপেটিয়াত ভূমিকেন্দ্রিক সংঘাতর করুণ পরিণতি। কনিষ্ঠ ভাতৃর হাতত প্রাণ গোল জ্যেষ্ঠ ভাতৃ সুলেমান আলীর। দরঙ্গর খাৰুপেটিয়া থানার অন্তর্গত পূব বাহাবাড়ি গাঁর ধাননি পথারত দুই ভাতৃর সংঘাতের ফলত মৃত্যু ঘটিল এজন যুবকর। পথারর ভূমি ভাগ বতরা কেন্দ্র করে বুধবার কাজিয়ার সূত্রপাত ঘটিছিল দুই ভাতৃর মাজত। দুরে নামত ভাগ করে দিয়া হয়েছিল ধাননি পথার, কিন্তু ভাগ করে দিয়ার পিছতেই বৃহস্পতিবারে পুয়া ধান কাটিলে আহতেই জ্যেষ্ঠ ভাতৃ সুলেমান আলীক আক্রমণের লক্ষ্য করে লয় নিজরই ভাতৃ শাহজামালে। শাহজামালের আক্রমণত থিতাতেই মৃত্যু ঘটে সুলেমান আলীর। ধান খেতে লই এটা মানে কাজিয়া করে আছে দুই ভাই, এটা মানে লাগালাগি করে আছে। পুয়াই ইফালে দিয়ে ডাঙর ভাইটো আইছে, ইফালে সরু ভাইটি আইছে, যাই কিনে মানে কি করিলা আমি দেখা নাই। পিছত 10-15 মিনিট পিছত মানে খবর আহিল যে হি মরিল। এই ঘটনা সংঘটিত করার পিছতেই হত্যাকারী কনিষ্ঠ ভাতৃ শাহজামাল পলায়ন করেছে অঞ্চলটির পৰা। ঘটনাস্থলীত দণ্ডাধীশ আর খাৰুপেটিয়া আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত অভিযান। মঙ্গলদৈপুরা নবজ্যোতি মহন্ত, নিউজ 18 অসম নর্থ ইস্ট। শিবসাগর ভূমাফিয়ার সন্ত্রাস, দীঘল দরিকা দিশাংর বুকু উদং করে ভূমাফিয়ায় চলাইছে লুণ্ঠন রাজ, যার বাবে নৈপরিয়া রাইজর জীবন সম্পত্তিল নামি আহিছে ভাবুকি। বালি মহলত ভূমাফিয়ার সন্ত্রাস, দীঘল দরিকা দিশাংর বক্ষ উদং করে ভূমাফিয়ার লুণ্ঠন। কুম্ভকর্ণ নিদ্রাত শিবসাগর বন বিভাগ, হয় শিবসাগরত ভূমাফিয়া চক্রর সন্ত্রাস, নৈপুরিয়ার জীবন সম্পত্তিল ভাবুকি মাতি নৈর বক্ষত চলিছে অবাধ লুণ্ঠন। দীঘৌ দিশাং দরিকার বালিচরত অবৈধ পলস খনন ভূমাফিয়ার। জেসিবি ফকলেন্ড ব্যবহার করে দৈনিক শ শ ট্রাকেরে দীঘৌ দরিকা দিশাংর বুকুত চলাইছে অবৈধ খনন। কোটির অধিক রাজহ ফাঁকিরে মুনাফা লুটিছে ভূমাফিয়ায়।
শিৱসাগৰ জিলাৰ বন বিভাগে বিষয়সমূহত গুৰুত্ব নিদিয়াৰ ফলত বহু ঠাইত অবৈধভাৱে মাটিৰ খনন হৈছে বুলি এটা ৰাজহুৱা অভিযোগ উত্থাপন হৈছে, বাতৰি কাকতত প্ৰকাশ পাইছে, সংবাদ মাধ্যমৰ জৰিয়তে ৰাজহুৱা হৈছে। কিন্তু তাৰ পাছতো বন বিভাগে যিধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই। জিলা প্ৰশাসনৰ পোনপটীয়া হস্তক্ষেপো ইয়াত যিধৰণে হ'ব লাগে তেনেধৰণে নোহোৱাৰ ফলত আচলতে কাম চলি আছে। আৰু এই বিষয়টো যিহেতু এটা প্ৰাকৃতিক সম্পদৰ পৰা চৰকাৰ ৰাজহ হয়, ৰাজহ হোৱাৰ ক্ষেত্ৰত আচলতে ৰাজহ যেতিয়া আয় কৰিবৰ কাৰণে চৰকাৰে এটা ব্যৱস্থা ঠিক কৰি লৈছে, সেই ব্যৱস্থাটোত আচলতে ক'ৰবাত নহয় ক'ৰবাত লেকুনা আছে। বৈধ নথি পত্ৰ অবিহনেই শিৱসাগৰত চলিছে 17টা অবৈধ বালিমহল, কিন্তু তাৎপৰ্যপূৰ্ণভাৱে কমিশ্যনৰ ভৰত সুখ নিদ্ৰাত বন বিষয়া কৰ্মচাৰী। বন বিভাগৰ বিষয়া কৰ্মচাৰীৰে ভূ মাফিয়াৰ মিতিৰালিত এনেদৰে অবাধে চলিছে খনন কাৰ্য। কোঁৱৰপুৰ টোপ, শালমৰা, লাহিঙ্গিয়া, আফলাকে ধৰি 17টা অবৈধ বালিমহলত সন্ত্ৰাস, 20 ভূ মাফিয়াৰ। অভিযোগ উত্থাপিত হৈছে শাসকীয় দলৰ নেতা পালি নেতাৰ সৈতে একাংশই চলাইছে এই কলা ব্যৱসায়। বন বিভাগৰ বিষয়া কৰ্মচাৰীৰ চকুৰ সন্মুখতে এইদৰে অবৈধ খনন অব্যাহত থকাৰ পাছতো কুম্ভকৰ্ণ নিদ্ৰাত DFO জয়শ্ৰী নাইডিং। নিৰ্বিঘ্নে বন সম্পদ লুণ্ঠনৰ এই অভিযোগ দিয়া হয় জলসম্পদ মন্ত্ৰী কেশৱ মহন্তক। উপায়ুক্ত DFOৰে আলোচনা কৰি অবৈধ বালি খনন বন্ধ কৰাৰ আশ্বাস মন্ত্ৰী কেশৱ মহন্তৰ। খননৰ ফলত এই বিষয়টো আপোনালোকে দৃষ্টিগোচৰ কৰিছে। মই শিৱসাগৰৰ পৰা যোৱা পূৰ্বেই মই পুনৰ আজি অহাকালি যোৱাকালি জনা হ'লে মই হয়তো বিভাগৰ বন বিভাগ তাৰপিছতে জিলা উপায়ুক্ত সকলোকে একেলগে মাতিলোহেঁতেন। কিন্তু এতিয়া মই যোৱাৰ আগতে তেওঁলোকৰ লগত পুনৰ DC লগত যোগাযোগ কৰিম যাতে এই যিখিনি অভিযোগ আহিছে এইখিনি পৰীক্ষা কৰি ব্যৱস্থা। কমিশনৰ অংকত ব্যস্ত শিৱসাগৰ বন বিভাগৰ বিষয়া কৰ্মচাৰী। বন বিভাগৰ নীতি অনুসৰিয়েই বৈধভাৱে চলা বালিমহলতে নৈৰ পৰা 50 মিটাৰ পৰ্যন্ত খনন চলোৱাত নিষেধাজ্ঞা থকাৰ লগতে এতিয়া প্ৰশ্ন হৈছে জলসম্পদ মন্ত্ৰীগৰাকীৰ এই আশ্বাস কিমান দূৰ বাস্তৱায়িত হ'ব। সাৰ পাবনে চকুমুদা কুলিৰ ভাৱত থকা বন বিভাগ, বন্ধ হ'বনে ভূ মাফিয়াৰ দপদপনি? শিৱসাগৰৰ পৰা জয়জ্যোতি গগৈ, ৰিপৰ্ট News 18, অসম নৰ্থ ইষ্ট। অপৰাধমত এবাৰ আহিছোঁ কলকাতাৰ খবৰলৈ। কলকাতাৰ মাজমজিয়াত হঠাতে এজাক টকাৰ বৰষুণ, 100 টকীয়া, 500 টকীয়া, 2000 টকীয়া নোট সিঁচৰিত হৈ পৰিলে এটা অট্টালিকাৰ তলৰ মজিয়াত। টকাৰ বৰষুণে হঠাতে কেইবাজনকো কৰিলে 1000 টকাৰ গৰাকী। টকাৰ বৰষুণ, বৰষুণ পৰা দি ধাৰাষাৰে পৰিছে টকা, ওপৰৰ পৰা পৰিছে 100, 500, 2000 টকীয়া নোট, মজিয়াত সিঁচৰিত হৈ পৰিছে জাপে জাপে নোট। যোনে যেনেকৈ পাৰিছে বুটলিছে, পাৰে মানে গোটাইছে টকা। টকা বুটলিবলৈ গোট খাইছে ছিকিউৰিটি গাৰ্ড পথাচাৰী। এইবাৰ চাওক ক'ৰ ক'ৰ পৰা কেনেকৈ পৰিছে টকা। এটা কেইবামহলীয়া অট্টালিকাৰ এখন খোলা খিৰিকীৰ পৰাই পৰিছে টকাৰ বান্দিল। পৰিছে মানে পেলোৱা হৈছে, ভিতৰৰ পৰা কোনোবাই ৱাইপাৰৰ সহায়েৰে পেলাইছে খিৰিকীৰ বাহিৰলৈ টকাৰ বান্দিল, আৰু তাৰপিছত তলত টকাৰ কাৰণে হেতা ওপৰা। ঘটনাটো কলকাতাৰ 27 বেণ্টিক ডিটৰ অট্টালিকাটোৰ ষষ্ঠ মহলাত থকা এখন আমদানি ৰপ্তানি ফাৰ্মত ডিটেক্টৰ অফ ৰেভিনিউ ইণ্টেলিজেন্সৰ অভিযান চলিছে। DRIয়ে তালাচীৰ পৰা ৰক্ষা কৰিবলৈ এনেকৈয়ে পেলাইছে টকাৰ বান্দিল। ওপৰৰ পৰা এনেদৰে পৰিল প্ৰায় 4 লাখ টকাৰ নোট। বহু পলমকৈহে খবৰ পালে কলকাতা আৰক্ষীয়ে। খবৰ পাই অট্টালিকাটোত দিলে আৰক্ষীৰ বেষ্টনী। তেতিয়ালৈকে সৰহভাগ টকা যোনে যেনেকৈ পাৰে লৈ গ'ল। ধন জালিয়াতিৰ অভিযোগত অভিযান চলোৱা ফাৰ্মখনৰ আটাইকে আটক কৰিলে DRIয়ে। পিছে বুধবাৰে বিয়লি হঠাতে 27 বেণ্টিক ষ্ট্ৰীটৰ 6 মহলাৰ পৰা হোৱা টকাৰ বৰষুণে বেছ ফূৰ্তি যোগালে টকা বুটলাসকলক। নিউজ ডেস্ক ৰিপৰ্ট, News 18, অসম নৰ্থ ইষ্ট। আৰু পুনৰ উভতি আহিছোঁ অসমৰ খবৰলৈ। ডিমৌ আৰক্ষীৰ বৃহৎ সফলতা, মটৰচাইকেলসহ আৰক্ষীৰ জালত পৰিছে 2টা বাইক চোৰ, পলাই সাৰিল বাইক চোৰৰ 2 সহযোগী। আৰক্ষীয়ে খেদি খেদি ধৰিলে গোভা চোৰ। পুৱতি নিশা মটৰচাইকেল চুৰি কৰি অনা 2টা গোভাই চোৰক আটক কৰিবলৈ সক্ষম হ'ল ডিমৌ আৰক্ষী। নিশা কৰ্তব্যৰত যান বাহন শাখাৰ সহকাৰী উপ পৰিদৰ্শক কমৰদ্দিন আলীৰ নেতৃত্বত আৰক্ষীৰ এটা দলে ডিমৌ চুকাফানগৰৰ পথত ৰাইজৰ সহযোগত খেদি খেদি মটৰচাইকেলসহ আটক কৰে এই 2 গোভাইট বাইক চোৰক।
চোর দুটার নাম রাজু হাজরিকা আর অভিজিৎ গগৈ। রাজুর ঘর শিবসাগর আঁচরাত, অভিজিতর ঘর জয়াপাড়াত। নাইট পেট্রলিং করে থাকতে তখন এটা জায়গায় চুপ লো আসিল আর এখন বাইকত দুজন লোক মানে আহি থকা দেখা পায়। যেটা রখাব ললে সিঁতে বাইক পেলায় দৌড়লে, দৌড়ার খেদেখেদি এজনক ধরা হল, আনজন বাগানের মাজত সোমাই পলাই গুছি গল। তারপর সোধা পোছা করে গম পয়া গল যে বাইকখন তখন চুর করে আনিছে। তারপর ইজন যেতিয়া পোহর হল, আনজনও তেতিয়া আকৌ বাগানের মাজপা ওলাই রাস্তা দিয়ে আহতে তাকো ধরা হল। তেনেকৈ দুজনও ধরা হল আর গম পয়া গলকে দুজন ভেটার্ন বাইক চুর হয়। তখন বহুতো কেস আছে শিবসাগর থানাত। আরক্ষীর অভিযানের সময় সুযোগ বুঝি পলায়ন করে আন দুটা চুরে। উল্লেখযোগ্য যে ডিমো অঞ্চলত সঘনে মটরসাইকেল আর গাড়ি চুরির ঘটনা হয়ে থাকার সময়তেই ডিমো আরক্ষীর এয়া বিরল সাফল্য বলে অভিহিত করেছে অঞ্চলবাসী। ডিমোর কৃষ্ণজ্যোতি রায়দঙিয়া, নিউজ 18 অসম, নর্থ ইস্ট।